দেখাবো আপোনালোকৰ ভালনে আজি আমাৰ ধুবুৰীত শেষৰ দিন মানে আমি ইয়াৰপৰা ট্ৰেঞ্চফাৰ হৈছোঁ ধুবুৰীলৈ চ' মনটো অকণো ভাল নহয় ভাবিলোঁ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ আৰু এতিয়াও যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়া ছাবস্ক্ৰাইব কৰি ল'ব কাষতে থকা বেল আইকনটো দবাই দিব আৰু মোৰ ভিডিঅ'বিলাক বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব এইটো হৈছে আমাৰ মালিকৰ ঘৰ মালিকৰ ঘৰ মানে আমাৰ আণ্টি এইবিলাক সকলোবিলাক ভাড়া ঘৰ আৰু এইটো বিল্ডিঙো বেলেগ মই তলত গ'লে দেখাম বাৰু বিল্ডিংটো আৰু এইখন এইখন হৈছে ধুবুৰী হস্পিটেল এতিয়া মেডিকেল বনাই আছে এইখন এইফাললৈকে বহুত মাটি লৈছে নতুনকৈ বনাই আছে মেডিকেল মছজিদ ইয়াততো আমাৰ থকা 3 বছৰ হ'ল না বেয়া লাগিছে ভাড়া ঘৰ থকা মানুহবিলাক তেওঁলোকৰ মৰম চেন এইবিলাক সেইটোৱে যাব লাগিব আমি ইয়াত নিজৰ ঘৰৰ দৰেই আছিলোঁ মালিকনি এদিনো আমাৰ বেয়া ব্যৱহাৰ কৰা নাই একদম নিজৰ ল'ৰা ছোৱালীৰ দৰে ৰাখিছিলোঁ কি কৰিব উপায়টো নাই নিজৰ ডিষ্ট্ৰিক্ট যাব লাগিব তাতো আমাৰ এখন ঘৰ আছে আৰু ইয়াৰপৰা আনৰ বৰ অহা যোৱা কৰি থাকিব দিগদাৰ বেমাৰ আজাৰ হ'লে মানে তাৰপৰা আহিবলৈ ইয়াত বহুত টাইম লাগেতো সেইকাৰণে দিগদাৰ উপায় নাই যাবতো লাগিবই আৰু এইবিলাক বহুত পেকিং কিছুমান বস্তু আমি এৰি থৈ যাব লাগিব কিন্তু ইমান দূৰ নিপৰোঁ আৰু চকী টেবুল ইয়াতো বিশৃংখল হৈ আছে কাপোৰ আপোনালোককো অলপ দেখাই যাম আমি থকা ঘৰটো বিল্ডিংটো চ' এইবিলাক বহাবলৈ আছে সামৰি উতৰিবলৈ আছে মোৰ এয়া আমাৰ মানুহজনৰ উপহাৰ স্কুলৰ পৰা দিছে শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীয়ে আৰু ঘৰৰ মালিকনীও দিছে আমাৰ ইয়াৰ পেকিং হৈ গ'ল ইমানবিলাক কেনেকৈ যে নিওঁ চিন্তা কৰিয়ে পোৱা নাই এনেকৈয়ে গৈ থাকিব লাগিব আৰু বাংলাদেশীৰ দৰে নহয় জানো এতিয়ালৈকে আছো অলপ পিছত যাম এজোপা এই যাবলৈহে বেয়া লাগিছে মোৰ Thank you.
যোৰহাট বাছৰ কাৰণে অপেক্ষা কৰি আছোঁ। পাইছোঁহি জখলা বন্ধা, ইমান দূৰ আহি আহি মই পোৱাগৈ নাই, বহুত বাকী। আৰু আমি এয়া জখলা বন্ধাত শুকান ৰুটি খাইছোঁ। Thank you.
ধুবড়ি। ফাইনেলি যোৰহাট পালোহি। এতিয়া বস্তুবিলাক নমাইছে, ভাইটি আহিছে নিবলৈ ঘৰলৈ। Thank you.